জনপ্রিয় ধারাবাহিক বরলাকায়ে সম্পূর্ণ করিলে 1500টা খণ্ড। 5 বছরে দর্শকক মনোরঞ্জনের যোগাড় ধরে বরলাকায়ে পাই আহিছে আশীর্বাদ আর সঁহারি। 1500 খণ্ড সম্পূর্ণ হওয়ার শুভক্ষণত সোনাপুরের বরলাকার শুটিং থলীত সমবেত হল ধারাবাহিকখনের সকল কলা কুশলী। কেক কাটি সকলে উদযাপন করিলে সাফল্য। বরলাকায় এখন পতা নাই, মানে মন পছন্দর পাত্রিয়ে পোৱা নাই। আপি গেলা বোলে পানির দরে যতে থয়ে তারে আকাল লয়ে। আপনিও বিয়ার পিছত কইনাটু নিজের মনের মতন করে বানে ললি হল না। অসমৰ গাঁৱে ভূঁয়ে সকলোৰে মুখে মুখে থকা এখন জনপ্রিয় ধারাবাহিক। ও জম্পটু না, এই কথা গেলা সিস্টেমেটিক হনাই নহয়ও তার ছোৱালীজনী খোলা মনের। নিউজ লাইভৰ ভগ্নী চেনেল ৰঙত সম্প্ৰচাৰিত হোৱা ধাৰাবাহিকখনৰ প্ৰতিটো চৰিত্ৰই হৃদয় জিনিলে প্ৰতিজন দৰ্শকৰ। মিহি মাষ্টৰৰ লগত হৰমায়া পুলিচ নীল বিয়াখে নব। ঐ মুৰবা, ঐ তেনেহলে খালাক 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 কটাই জাগা জিকিৰ কৰি মাৰিব। বিগত 5 বছৰে অসমবাসীৰ মৰম চেনেহ আশীৰ্বাদ বুটলি বৰলাকায়ে অতিক্ৰম কৰিলে 1500টা খণ্ড। কেক কাটি আনন্দ স্ফূৰ্তিৰে সোনাপুৰৰ কমাৰকুচিৰ বৰলাকাইৰ ছেটত লগ হ'ল ধাৰাবাহিকখনৰ সকলো কলা কুশলী। খুব ভাল লগা এটা মুহূৰ্ত, বৰ ভাল লাগিছে। 5 বছৰ হৈ গ'ল, 6 বছৰত সোমালোঁ আমি, গতিকে এইখিনিৰ কৃতিত্ব আচলতে আমি যদিও লৈছোঁ কিন্তু আমাৰ অসমীয়া ৰাইজৰ, অসমৰ দৰ্শক শ্ৰোতাৰ কাৰণে আমাৰ এইখিনি সম্ভৱ হৈছে। গতিকে আমি অসমীয়া দৰ্শক শ্ৰোতাক বহুত বহুত ধন্যবাদ। ইমান দীঘলীয়াকৈ যে পাইছোঁ আমি কৰিব, এইখানে আমার বেশ ভাল লাগি আছে। এইটো তাৰ ক'ব নোৱাৰিব, প্ৰকাশ কৰিব নোৱাৰি, ৰাইজৰ মৰমৰ কাৰণে এইখিনি হৈছে। গতিকে আমি সদয়ত পুনৰবাৰ ৰাইজকো ধন্যবাদ জনাইছোঁ। ভোলা, কেৰপা, মালতী হৰমায়া, চেনেল পেহী, মাষ্টৰকে ধৰি আৰু বহুতো যাৰ কলমৰ আগেৰে এনেবোৰ জনপ্ৰিয় চৰিত্ৰৰ সংলাপ নিগৰি ওলাইছিল, সেই জনপ্ৰিয় চিত্ৰনাট্যকাৰ প্ৰয়াত বিপুল বশিষ্ঠ গোস্বামীক শ্ৰদ্ধা জনোৱা হ'ল এই পবিত্ৰ ক্ষণত। কাৰণ বিগত 5 বছৰে অসমৰ ৰাইজৰ মুখে মুখে উচ্চাৰিত হৈ থকা অন্যতম ধাৰাবাহিকখনৰ 1000টা খণ্ডলৈকে চিত্ৰনাট্য আৰু সংলাপ লিখিছিল প্ৰয়াত বিপুল বশিষ্ঠ গোস্বামীয়ে। এজনে লিখিছিলে চিত্ৰনাট্যকাৰ, তেখেত হৈছিলে আমাৰ এতিয়া স্বৰ্গীয় বিপুল দা। আমাৰ বিপুল দাৰ 1000 এপিচোডলৈকে লিখিলে, লিখাৰ পিছত তেখেতে লিখি থাকোঁতে হঠাৎ তেখেতৰ এটা ঘপককৈ খুব কম সময়ত আমাৰ মাজৰ পৰা গুচি যাব লগা হ'ল। আজি আমি এই মুহূৰ্তত আচলতে মই তেখেতক শ্ৰদ্ধাই সোঁৱৰিছোঁ। ইমানেই আনন্দ লাগিছে, আনন্দৰ মাজত চকুত ওলাই যাবলৈ ধৰিছে। আৰু যদি আমি 1500 এপিচোড পাৰ কৰিব পাৰোঁ, অসমৰ ৰাইজৰ আশীৰ্বাদ মৰমৰ কাৰণে আজি 1500 এপিচোডত ভৰি দিছোঁ। আৰু অসমৰ ৰাইজৰ মৰম আশীৰ্বাদতে আৰু 1500 আৰু 1500 আৰু 1500 পাৰ কৰিম বুলি আশা কৰিছোঁ। অসমবাসীৰ মৰম আৰু আশীৰ্বাদৰ বাবেই সম্ভৱ হ'ল বৰলাকাইৰ এই অপ্ৰতিৰোধ্য যাত্ৰা। বৰলাকাই গোটেই আৰ্টিষ্টখিনিক মানে সদায় ভাল লাগে, য'তেই যায় তেওঁলোকে যেতিয়াও পাৰফৰ্ম কৰে তেওঁলোক খুব নেচাৰেল, আৰু সেইটোৱে হ'ল চিৰিয়েলখনৰ USP। মেনি কংগ্ৰেচুলেশ্যনছ টু এণ্টায়াৰ টীম, অফক'ৰ্চ 1500 এপিচড কমপ্লিট কৰিলে, আৰু আমি আশা ৰাখিছোঁ আৰু আগুৱাই যাওক, আৰু বহুত বহুত 1500 এপিচড হওক, সেয়াই কামনা কৰোঁ। কেমেৰা পাৰ্চন দেৱজিৎ বড়োৰ সৈতে সোনাপুৰৰ পৰা ৰঞ্জু তালুকদাৰ, নিউজ লাইভ।